কলা মানুহৰ আতংকই আতংকিত কৰি তুলিছে বৃহত্তৰ কলগাছিয়া আৰক্ষী থানাৰ অন্তৰ্গত বালাগাঁও অঞ্চলৰ ৰাইজে। মই নিজে এই কলা মানুহৰ ঘটনাৰ সাক্ষী। শ্ৰদ্ধা দৰ্শক, কলা মানুহৰ আতংক আতংকিত কৰি তুলিছে বৃহত্তৰ কলগাছিয়া আৰক্ষী থানাৰ অন্তৰ্গত বালাগাঁও অঞ্চলৰ ৰাইজে। মই অলপ আগতে টুপনিত গৈছিলো, টুপনিত যোৱাৰ পিছত এক বিৰাট হুলস্থুল শুনি মই টুপনিৰ পৰা সাৰ পাইছো আৰু দেখা পাইছো যে কিছুমান কলা মানুহ, অস্ত্ৰধাৰী কিছুমান কলা মানুহ আমাৰ পদূলিৰ ওচৰত আছিল। লগে লগে এই অঞ্চলৰ সকলো স্থানীয় যুৱকসকলে হাতত দা লাঠি কুঠাৰ লৈ এই কলা মানুহক খেদিবলৈ আমি গৈ আছো। এতিয়া যিহেতু কেইবাদিন ধৰি ৰাজ্যত সৰ্বত্ৰে চৰ্চাৰ বিষয় হৈ পৰিছে এই কলা মানুহ, এই কলা মানুহবিলাক আচলতে কোন হয়, ক'ৰ পৰা আহে এই কলা মানুহ আৰু তেওঁলোকৰ উদ্দেশ্য কি? আমি দেখা পাইছিলো যে কিছুমান কলা পোচাকধাৰী কিছুমান ব্যক্তি, তেওঁলোকৰ হাতত অস্ত্ৰ শস্ত্ৰ আছিল আৰু অস্ত্ৰ শস্ত্ৰৰে আমাৰ কাষৰ ঘৰৰ এজনী মহিলাক আক্ৰমণ কৰিবলৈ চেষ্টা কৰোঁতে স্থানীয় ৰাইজে সাৰ পাই যায় আৰু তেওঁক খেদি গৈ থাকে। আমি সেই কলা মানুহকেইজনক এতিয়া বিচাৰি অভিযান অব্যাহত ৰাখিছো। কি হৈছে কলা মানুহবিলাকক আপোনালোকে দেখা পাইছেনে? দেখা পাইছো। কেনেকুৱা কেনেকুৱা ধৰণৰ কলা মানুহ? কালা কাপোৰ পিন্ধি আছে। কেইজন আহিছিল? দুজন আহিছে। কোনে প্ৰথমে দেখিছিল? আগত ঘৰত এটা মানুহ দেখিছে। তেওঁলোকৰ হাতত কিবা আছিল নেকি? দাওটাও আছিল। আচ্ছা, আপোনালোকক আক্ৰমণ কৰিছে নে? কৰা নাই, কিন্তু চাইছে আৰু মানুহ চিলা চিলি কৰি আছে, ভাগিছে। দেখা পাইছো আপোনালোকে হাতত লাঠি দা কুঠাৰ এইবিলাক লৈ কলা মানুহবিলাকক বিচাৰি ফুৰি আছে। আপোনালোকে বিচাৰি পাইছে নে? পাবতো নাই, কিন্তু চাই আছো আমিবিলাক পাব্লিক পুৰা একদম জাগি গৈছে, পাথৰ দা চাও লৈ একদম হৈছে ভাই। যাও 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 চেহেৰা দে গেছে যাও কথা মানে দেয়া নগৰ চিকু পাৰা নগৰ নগৰ পাৰা কুচুচে ভাই নুঙ্গে থিয়ে গেছে। আরে কালা বুগলা বিনে কাকা ই ই পিনাইছে কলা মানুষে মই আজি কাক লাগু বাদ দে ওই সরকারে যাও সব দে ভাই হ্যাঁ রাস্তা দে দে এই মিতহুল দশ আছে না?